দিৱালী আৰু সকলোকে হেপী দীপাৱলী আৰু সকলোৰে যে দীপাৱলীটো ভালে ভালে যায় আৰু মোৰ ভালে যোৱা নাই পিছে চাকি জ্বলাইছোঁহে মাত্ৰ বম যেতিয়া ফুটিলে মোৰ ল'ৰাটোৰ অৱস্থা নাই কাৰণ সি দিৱালীৰ দিনাখন বাহিৰত একদমেই নাথাকে তাৰমানে কিবা বহুত ভয় এটা বমৰ আৱাজ শুনা পালে তাৰ একদম কলিজা কঁপি যায় সেইকাৰণে মই দৰ্জা বন্ধ কৰি কিনে থাকিব লগা হৈছে এইটো চাওঁ এই অৱস্থা আৰু সি কান্দি কান্দি অৱস্থা নোহোৱা হৈ গৈছে এইটো ফেকুৰি কান্দিলে একেবাৰে 2 ঘণ্টা ধৰি কিনে সেইকাৰণে দৰ্জা বন্ধ কৰি কিনে ইয়াতে সোমিছোঁ ৰুমত বাহিৰতো যাব নোৱাৰোঁ ভাবিছিলোঁ ফুলজাৰি আনি দিলোঁ ফুলজাৰি লাগিব দিলোঁ ফুলজাৰিও নালাগে কান্দি আছে বাহিৰত বম ফুটাইছে ভিতৰত কান্দি আছে কি বাবা কি নাই দে আছো ধুনীয়া আছো এইটো চা খাই দি দিয়া তো খাই দি হাই মই বমক বহুত ভয় কৰোঁ মোৰ বম সাত দুশ্মন হয়নে 7 শত্ৰু মোৰ বম ইমান ভয় কৰে মই ভাবিছিলোঁ সেইবাৰ দেৱালীটো বহুত অৱস্থা বেয়া কান্দি ৰাখিব পৰা নাই ভিতৰতো ৰাখিব পৰা নাই ভাবিলোঁ কি এইবাৰ দেৱালীত চাগে ভয়টো গুচি গ'ল কিন্তু নাই এইবাৰ দেৱালীততো আৰু ডেঞ্জাৰ কান্দি আছে এইবাৰতো অলপমান ভিতৰত থাকি শান্তিতে আছিলে এবাৰ ভিতৰতো শান্তিত নাই বাহিৰত বম ফুটি আছে যদি সি ভিতৰত কান্দি আছে এনেকুৱা পৰিস্থিতি আৰু মোৰ ল'ৰাটোৱে পগলা হৈ গৈছে এইটো নাই দে আৰু এতিয়া কলৰ গুৰিত চাকি এগছ জ্বলাওঁ ফাৰ্ষ্টতে যিহেতু প্ৰত্যেক বছৰে জ্বলাই আহিছোঁ আৰু এইবাৰ মানে কি হ'ল ইমান মনটো এবাৰ ইমান এটা ভাল লগা নাই আৰু মোৰ কেমেৰামেনটো অলপমান বেয়া আছিলে বাৰু কেমেৰাটো মোৰ ভতিজাজনীক ধৰিব দিছিলোঁ তাৰ কাৰণে মোৰ কেমেৰাটো ধুনীয়াকৈ ডেন্স কৰাইছিলে তাৰ কাৰণে কেমেৰাটোৰ মানে ভিডিঅ'টো অলপমান ইগন'ৰ কৰিব কাৰণ তাই অলপমান সৰু তাৰ কাৰণে ভালদৰে তাই কেমেৰাটো ধৰিব নাজানিলে সেইকাৰণে মোৰ ভিডিঅ'টোৰ শ্বটটো অলপ বেয়া হৈ থাকিলে আৰু এইবাৰ কলৰ গুৰিটোত মানে প্ৰতি বছৰে ৰংগলী বনাওঁ বাৰু আৰু ঘৰতো বনাওঁ কিন্তু এইবাৰ অলপমান মন চন এনেও বেয়া হোৱা আছিল ঘৰৰো অলপ মনত পৰি আছিল তাৰ কাৰণে একো কৰা নাই আৰু চিম্পল হিচাপে দিৱালীটো কৰা হৈছে আৰু এতিয়া ফাইনেলি আমাৰ সকলোৰে চাকি জ্বলোৱা হ'ল আৰু এতিয়া আমাৰ দুৱাৰমুখৰ দৃশ্য আমাৰ পিছে চোতাল নাই আৰু চোতাল থাকিলেও মানুহে সকলোৱে বাটতে জ্বলাই আছে গছবোৰ পুতি আৰু প্ৰত্যেকবাৰে আমাৰ ইয়াতে এনেকুৱাই হয় চোতালত কাৰণ কিছুমান পকা হৈ আছে কিছুমান আৰু ফাইনেলি মই ছাতৰ ওপৰত আহিছোঁ ছাতৰ ওপৰতো চাকি জ্বলাই দিলোঁ আৰু ভিডিঅ' চবৰে ঘৰত আজি কি ধুনীয়াকৈ গোটেই পোহৰেৰে ভৰি পৰিছে দিৱালীত আৰু এতিয়া দুৱাৰমুখৰ ৰাস্তালৈ ওলাই আহিছোঁ আৰু চাওকচোন সকলোৰে পদূলিত ধুনীয়াকৈ কলগছ এডাল পুতি কিনে সকলোৱে ধুনীয়াকৈ চাকি বন্তি জ্বলাইছে আৰু এই পোহৰৰ উৎসৱটোত বহুতে ভাল লাগে আৰু মোৰ হাজবেণ্ডে চাকিবোৰত তেল দি আছে তেল শেষ হৈ গৈছিলে যিহেতু আজিকালিতো সোনকালে এন্ধাৰ হয় তাৰ কাৰণে 5:30 বজাৰ লগে চাকি বন্তি লগাইছিলোঁ আৰু এতিয়া আহিছোঁ নামঘৰলৈ ঘৰত দিয়া হৈ গ'ল চাকি বন্তি এতিয়া আহিছোঁ নামঘৰলৈ আৰু আজি আমাৰ নামঘৰৰ দুৱাৰখন বন্ধ ৰাখিছে বাহিৰতে জ্বলাইছোঁ আৰু ডাঙৰ বৌ ছোৱালী কেইটাৰ লগত আহিছোঁ আৰু মই অকলে
ল'ৰাটোতো বাহিৰতে নোলায় ভয়তে, তাৰ কাৰণে গোঁসাইক চাকি বন্তি জ্বলাই দি যাওঁ আৰু। Style kor ma. Bukan mana iya lale. মন্দিৰত আহিছিলোঁ, এতিয়া ঘৰত গৈ আছোঁ আৰু। আমাৰ পৰিৱেশ ইয়াৰে এইখিনি পুখুৰীৰ পৰা এতিয়া গোঁসাই ঘৰৰ চাকি বন্তি দি কিনে ঘৰলৈ গৈ আছোঁ আৰু ৰাস্তাত দেখিছেনে, ৰাস্তাই গৈ আছোঁ আৰু চব পৰিৱেশটো চাওকচোন কি ধুনীয়া। ৰাস্তাটো আজি পূৰা পোহৰেৰে ভৰি আছে, সকলোৰে দুৱাৰ মুখত চাকি বন্তি জ্বলাইছে কলগছে আৰু এতিয়া সেয়ে চাই গৈ আছোঁ আৰু আমাৰ মন্দিৰটো নামঘৰটো বেছি দূৰত নহয়, 1 ছেকেণ্ড লাগে আমাৰ ঘৰৰ পৰা আৰু এইটো ঘৰ এইটো নামঘৰ আৰু তেনেকুৱা। আৰু আজি যিহেতু পতাকা ফুটাই সকলো আৰু মোৰ দ্বাৰা পতাকা ফুটোৱা নহয় আৰু কোনে পিছে পতাকা ফুটাই, পতাকা ফুটাবলৈ ভয় নকৰে, বাট মোক বহুত ভয় লাগে। পতাকাৰ নাম শুনাবলৈ মোৰ বহুত ভয় লাগে আৰু মই ফুলজাৰিটো জ্বলাও পিছে, কিন্তু বাকী বেলেগ পতাকা ফুটাবলৈ মোৰ বহুতে ভয় লাগে আগৰ পৰাই। আৰু এতিয়া ঘৰ আহি পাই গ'লোঁ। এতিয়া কি ক'ম আৰু, এতিয়া ভাত বনাব লাগিব আৰু চবৰে কলগছবোৰ দেখিছেনে, চবৰে গেটৰ বাহিৰতে দিয়ে। আমাৰ ইয়াতে সকলোৰে গেটৰ বাহিৰতে দিয়ে, এনেকৈ ধুনীয়াকৈ একে ৰাস্তা গোটেই ধুনীয়াকৈ লাইট নিদিলেও হৈ যায়, ধুনীয়াকৈ পোহৰ হৈ যায় গোটেই ৰাস্তাই। এতিয়া ঘৰলৈ যাওঁ আৰু ভাত চাত বনাবও লাগিব এতিয়া। বোলো আমাৰ গুলু যি ভয়াটো। আৰু নামঘৰৰ পৰা আহি চালোঁ যে ল'ৰাটোক বাহিৰত অলপ ওলাই লৈ আহিছিল বাপেকে, এটা বাৰী গলত ধৰি কান্দি আছিল আৰু ভইচ অভাৰ কৰিব লগা হৈছে, গান বজি আছিল। তাৰ বাহিৰত বম জ্বলাইছে যে সেইকাৰণে বম জ্বলাৰ কাৰণে কান্দে, বাহিৰত নাথাকে আৰু দিৱালীৰ দিনাখন ভয় কৰে। বায়েকে বম জ্বলাই আছে আকৌ সি ভয় কৰে, কান্দি ফেকুৰি অৱস্থা নোহোৱা হৈ গৈছে। দিৱালীৰ দিনাখন কেতিয়াও বাহিৰত নাথাকে। প্ৰভু চোৱা, গোসাঁই চোৱা তো কান্দছা, মোৰ ভয় লাগে।